এতিয়া যাব ওলাইছোঁ মই ভেকচিন ল'বলৈ। ভাবিছোঁ ভিডিঅ'টো এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিওঁ আৰু আপোনালোকক দেখাই যাম কি কৰোঁ কি নাই সকলোখিনি। এয়া আহি পাৰিলোহি চেণ্টাৰ কভিডত আমাৰ ভেকচিন দিয়া হৈছে গাৰ্লছ স্কুল, তাতে আমাক এয়া মই বেজী ল'বলৈ আহিলোঁ আৰু বেজী লৈ হৈ গ'ল। এতিয়া ঘৰত যাম, ইমান বেছি গৰুত দিছে এয়া। আৰু এতিয়া ঘৰলৈ গৈ আছোঁ, বহুত গাটো বেছি বেয়া লাগি আহিছেই। আচলতে মোৰ ভেকচিন ল'বলৈ বেছিয়ে ভয় লাগে, যি নহওক লৈ ল'লোঁ পানী দিয়া যে ভেকচিনটো। ঘৰত গৈ লগ পাই আছোঁ, চাই থাকিব কৈ দিয়া, কৈ দিয়া খাইছা, কৈ দিয়া কোৱা কি খাইছা, কৈ দিয়া কৈ দিয়া কি খাইছা কোৱা। মই খুচি মনটো বেয়া, অলপমান বেয়া, নে বেছি বেয়া, কিমান বেয়া কৈ দিয়া, কিমান বেয়া কৈ দিয়া, বেয়া নহয় ভাল, কিমান ভাল, বেয়া বেয়া নে ভাল কৈ দিয়া, ভাল নে বেয়া কৈ দিয়া, তুমি দেখুৱা ভাল নে বেয়া, যাবা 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 দেই। অৱস্থা বহুত বেয়া, এইবোৰ লক্ষ্য কৰিব পাৰিছে, খুব বেছি বেয়া গা, সেইকাৰণে ভিডিঅ' কৰিব পৰা নাই আৰু আপোনালোকলৈ পঠিয়াব পৰা নাই যিহেতুকে। আৰু খুচিও অকণমান গা বেয়া, অকণমান টাইমৰ লগতে থাকে যিহেতুকে, আটাইটো গাটো বেয়া হৈছে আৰু এতিয়া খুচিয়ে মই পঢ়ি আছোঁ। আৰু তাই খোৱাৰ পৰা একো কৰিবলৈ মন নকৰে, অকণমান কিবা এটা খাই আৰু খাব মন নকৰে। মই যোৱা ইয়াৰ আছে নেক্সট ডে ৰাতি আৰু ভিডিঅ' কৰা নহ'লে, ইয়াৰ আছে মাংস আৰু ভাত খাই ল'লোঁ। আৰু এতিয়া আহিছোঁ মই নগাঁও, খুচি গাটো অলপমান বেয়া বুলি কৈছিলোঁ, তাইৰ জ্বৰ, সেইবাবে ডক্টৰক দেখাবৰ কাৰণে আহি গ'লোঁ। আচলতে মোৰ কাৰণেই চাগে তাইও অলপমান গাটো বেয়া, মোৰ যিহেতু গা বেয়াই হৈ আছে ভেকচিন লোৱাৰ পিছৰ পৰা, খুব বেছি গা বিষ, জ্বৰ, দুৰ্বল অলপমান, সেয়েহে আজি আহি গ'লোঁ খুচিক দেখাবৰ কাৰণে। এতিয়াহে গ'লোঁহি ঘৰ গৈ লওঁ, তাৰপিছত চাওঁ কিমান কি কৰিব পাৰোঁ, দেখাবলৈ চেষ্টা কৰিম। এতিয়া ভাত খাব লৈছোঁ, ভাত মানে পোলাও বনালে মায়ে, মাংস পোলাও, বেঙেনা ফ্ৰাই, পটল ফ্ৰাই, এয়া এনেই খাই লওঁ। আৰু ভাবিছোঁ ভিডিঅ'টো আজি ইমানতে সামৰোঁ, ভিডিঅ' কৰিবলৈ মন নাই, গতিকে ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব।